नमस्कार बंधु बान्धवी स्वागत जानसो आम यूट्यूब चेनेल 2019 सन मेट्रिक पास कर शिक्षार्थी भल खबर लिश इतिमध्ये आपोनलोके जाने जे जुवा 7 जून तारिखे डॉक्टर हिमंत विश्व शर्मा डांगरिया संबाद मेलत तेओ एटा कथा उल्लेख करिसिले जे 2019 सनत पास करा मेट्रिक शिक्षार्थी हकलक 7 दिनৰ ভিতৰতে लैपटप प्रदान करा हब সেই মৰমে অহা কালিৰ পৰা लैपटप সমূহ ডিষ্ট্ৰিক্ট ওয়াইজ দিয়া হব কাইলৈ প্ৰথমে কামৰূপ মেট্ৰো ডিষ্ট্ৰিক্টত এই लैपटप সমূহ প্ৰদান কৰা হব আৰু মুঠ 1319 জন ছাত্ৰ-ছাত্ৰীয়ে এই বটা লাভ কৰিব কামৰূপ মেট্ৰোৰ এই লিষ্টখন আমি ডেসক্রিপশন বক্সত দি দিম আপোনালোকে তাতো গৈ আপোনালোকৰ নামটো আছে নাই আপোনালোকে চাই ল'ব পাৰিব উল্লেখযোগ্য যে যেতিয়া ছাত্ৰ-ছাত্ৰীসকলে লেপটপ আনিব যাব তেতিয়া নিজৰ নিজৰ মার্কশ্বীট আৰু লগতে এজ প্ৰুফ সার্টিফিকেট আৰু এখন পাসপোর্ট ফটো লৈ গলে হ'ব ইয়াৰ পাছতে বাকী ডিষ্ট্ৰিক্টসমূহৰো অতি শীঘ্ৰে এই লিষ্টখন প্ৰকাশ পাব আৰু এই লিষ্টখন প্ৰকাশ পোৱাৰ লগে লগে মই ভিডিঅ' যোগে আপোনালোকক জনাই দিম আৰু আপোনালোকে লিষ্টখন ডাউনলোড কৰি চাই ল'ব পাৰিব আপোনালোকৰ নামবোৰ আছেনে নাই গতিকে আপোনালোকে এই আপডেটসমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে অসমৰ সকলো ষ্টুডেণ্টে এই খবৰটো লাভ কৰে আজিলৈ ভিডিঅ'টো ইমানে বন্ধু বান্ধৱীসকল ধন্যবাদ।